মৰমৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল সকলোকে মই আন্তৰিক অভিনন্দন জনাইছোঁ এডুকেয়াৰ আসাম ইউটিউব চেনেললৈ। মই আজিৰ এই ভিডিঅ'টোত ক্লাছ 9ৰ ইংৰাজী কিতাপ বি হাইভৰ লেচন নম্বৰ 9 দ্য বণ্ড অফ লাভ পাঠটো অসমীয়াত আলোচনা কৰিম। তেন্তে আহা দেৰি নকৰাকৈ আমি পাঠটোৰ অসমীয়া আলোচনা আৰম্ভ কৰোঁ। দ্য বণ্ড অফ লাভ, ভালপোৱাৰ বন্ধন। বিফোৰ ইউ ৰিড, তুমি পঢ়াৰ আগত। Can there be love and friendship between human beings and wild animals? বনৰীয়া জন্তু আৰু মানুহৰ মাজত ভালপোৱা আৰু বন্ধুত্ব হ'ব পাৰেনে? Let's read. আহা আমি পঢ়ো। A fascinating account, এক মনোমোহা বৰ্ণনা of an orphaned sloth bear, এটা মাউৰা ভালুকৰ that was rescued, যিটোক উদ্ধাৰ কৰা হৈছিল by the author, লিখকৰ দ্বাৰা। অৰ্থাৎ এই পাঠটোৰ লিখক কেনিথ এণ্ডাৰছনৰ দ্বাৰা যি ভালুকৰ পোৱালি এটা উদ্ধাৰ কৰা হৈছিল, সেই ভালুকৰ পোৱালিটোৰ আৰু তেওঁৰ ঘৈণীয়েকৰ মনোমোহা কাহিনী এটা আমি পঢ়িবলৈ লৈছোঁ এতিয়া। এই পাঠটোৰ মাজেৰে লিখক কেনিথ এণ্ডাৰছনে বৰ্ণনা কৰিব বিচাৰিছে যে তেওঁ উদ্ধাৰ কৰা সেই ভালুকৰ পোৱালিটো আনি তেওঁৰ ঘৈণীয়েকক উপহাৰ দিছিল। তেওঁৰ ঘৈণীয়েকে সেই ভালুকৰ পোৱালিটোৰ নাম ৰাখিছিল ব্ৰুনো। পিছলৈ ব্ৰুনো নামটো বদলাই বাবা বুলি মাতিছিল। সেই ভালুকৰ পোৱালিটো এটা সময়ত তেওঁ চিৰিয়াখানালৈ পঠাই দিছিল, যাৰ ফলত তেওঁৰ ঘৈণীয়েকে বৰ উদ্বিগ্ন হৈ পৰিছিল আৰু দুখ পাইছিল। সেই তেনেকৈ ভালুকটোও চিৰিয়াখানাত ভালদৰে খোৱা নাছিল, কেৱল ফাইটিং কৰি থাকিছিল। পিছলৈ আকৌ সেই ভালুকটো কেনেদৰে ঘৰলৈ উভতাই আনিল, কিয় আনিল, এই গোটেইখিনি কথা পাঠটোৰ মাজেৰে লিখকে বৰ্ণনা কৰিছে। আহা আমি চাওঁ। স্লথ বিয়াৰ ইনহেবিট, ভালুকবোৰে বাস কৰে ফৰেষ্ট এৰিয়াছ, বনাঞ্চলত। ইনক্লুডিং দ্য ট্ৰপিকেল ৰেইন ফৰেষ্টছ অফ ইণ্ডিয়া, ভাৰতৰ গ্ৰীষ্মকালীন বৰ্ষাৰণ্যত, এণ্ড গ্ৰাছলেণ্ড আৰু ঘাঁহনি থকা অঞ্চলত, এট লয়াৰ ইলেভেশ্যনছ, সৰু সৰু টিলাবোৰত। অৰ্থাৎ পাহাৰৰ সৰু সৰু টিলাবোৰৰ লগতে ভাৰতৰ গ্ৰীষ্মকালীন বৰ্ষাৰণ্যবোৰত ভালুকবিলাক বাস কৰে। স্লথ বিয়াৰ হেভ ভেৰি শেগি হেয়াৰ, ভালুকবোৰৰ নোমবিলাক বৰ ঘন, এণ্ড লং মাজেলছ, আৰু মুখমণ্ডলটো দীঘল। ইউজিং দেয়াৰ ক্ল'জ টু ডিগ, সিহঁতৰ হাতোৰা ব্যৱহাৰ কৰে খান্দিবলৈ। দে কেন দেন ইউজ দেয়াৰ লিভছ, তাৰপিছত সিহঁতে ব্যৱহাৰ কৰিব পাৰে সিহঁতৰ ঠোঁট টু ফৰ্ম এ টিউব, এটা গাঁত খান্দিবলৈ বা টিউব বনাবলৈ। হুইচ কেন গো ডিপ ইনটু দ্য গ্ৰাউণ্ড, যিটো মাটিৰ তললৈ যাব পাৰে। অৰ ইনটু হাৰ্ড টু ৰিচ এৰিয়াছ, নাইবা দুৰ্গম অঞ্চললৈ যাব পাৰে। লাইক ডেড ট্ৰিজ, যেনেদৰে মৰা গছ। ফৰ দেয়াৰ ফুড, সিহঁতৰ খাদ্যৰ কাৰণে। অৰ্থাৎ সিহঁতে হাতোৰা আৰু ঠোঁটেৰে গাঁত খান্দিব পাৰে আৰু দুৰ্গম অঞ্চললৈ যাব পাৰে। দেয়াৰ মেইন ফুড ইজ টাৰ্মাইট, সিহঁতৰ মুখ্য খাদ্য হ'ল উইপোক। ইউ কেন ভিয়াৰ, তোমালোকে শুনিব পাৰা দেম, সিহঁতক। চাক আপ দেয়াৰ ফুড, সিহঁতৰ খাদ্য শুহি ল'ব পাৰে। ফ্ৰম ছেভাৰেল ফিট এৱে, কেইবা ফুট আঁতৰৰ পৰা। আহা এতিয়া মূল পাঠটোলৈ। 1 নম্বৰ পেৰাগ্ৰাফত দিছে, আই উইল বিগিন, মই আৰম্ভ কৰিম, উইথ ব্ৰুনো, ব্ৰুনোৰে সৈতে। অৰ্থাৎ ব্ৰুনোক লৈ মই আৰম্ভ কৰিম। ব্ৰুনো কোন? মাই ৱাইফছ পেট স্লথ বিয়াৰ, মোৰ ঘৈণীয়েকৰ পোহনীয়া ভালুক। ব্ৰুনো কোন তেতিয়াহ'লে? ব্ৰুনো হ'ল লিখক কেনিথ এণ্ডাৰছনৰ ঘৈণীয়েকৰ পোহনীয়া ভালুক। আই গট হিম, মই তেওঁক পাইছিলোঁ। ফৰ হাৰ, তাইৰ কাৰণে। বাই এক্সিডেণ্ট, ঘটনাক্ৰমে বা দৈৱক্ৰমে। মই সেই ভালুকটো তাইক যে আনি দিছিলোঁ, এইটো মই কোনোবা এটা ঘটনাক্ৰমে পাইছিলোঁ। কি ঘটনা? এতিয়া আহা আমি শুনো। 2 years ago, 2 বছৰ আগত। উই ৱেয়াৰ পাজিং, আমি পাৰ হৈ গৈ আছিলোঁ। থ্ৰু দ্য চুগাৰ কেন ফিল্ডছ, কুঁহিয়াৰ খেতিৰ মাজেৰে। নিয়াৰ মাইচুৰ, মহীশূৰৰ ওচৰত। অৰ্থাৎ 2 বছৰ আগত লিখক কেনিথ এণ্ডাৰছনে কুঁহিয়াৰ খেতিৰ মাজেৰে মহীশূৰৰ ওচৰৰ এখন ঠাইদি পাৰ হৈ গৈ আছিল। পিপল ৱেয়াৰ ড্ৰাইভিং এৱে, মানুহবিলাকে খেদি পঠাই আছিল। দ্য ৱাইল্ড পিগছ,
বনৰীয়া গাহৰিবোৰ ফ্ৰম দ্য ফিল্ডছ পথাৰৰ পৰা বাই শ্বুটিং এট দেম সিহঁতক গুলি কৰি অৰ্থাৎ কুঁহিয়াৰ খেতিৰ পৰা মানুহবিলাকে বনৰীয়া গাহৰিবিলাকক গুলি কৰি খেদি পঠাই আছিল চাম ৱেয়াৰ শ্বট কিছুমানৰ গুলি লাগিছিল এণ্ড চাম স্কেপড আৰু কিছুমানে পলায়ন কৰিছিল উই থট ডেট আমি ভাবিছিলোঁ যে এভৰিথিং ৱাজ অভাৰ সকলোবিলাক পাৰ হৈ গ'ল হুৱেন যেতিয়া ছাডেনলি হঠাতে এ ব্লেক স্লথ বিয়াৰ এটা কলা ভালুক কেম আউট ওলাই আহিছিল ফেণ্টিং ফেপাই ফেপাই ইন দ্য হট ছান প্ৰখৰ ৰ'দত অৰ্থাৎ লিখকে ভাবিছিল সকলোবিলাক শেষ হৈ গ'ল কিন্তু হঠাতে এটা ভালুক প্ৰখৰ ৰ'দত ফেপাই ফেপাই ওলাই আহিছিল নাম্বাৰ 2 নাও এতিয়া আই উইল নট শ্বুট এ স্লথ বিয়াৰ মই এটা ভালুকক গুলি নকৰোঁ ৱান্টনলি কোনো কাৰণ নোহোৱাকৈ বাট কিন্তু আনফৰ্চুনেটলি ফৰ দ্য পুৰ বিষ্ট কিন্তু এই দুৰ্ভগীয়া প্ৰাণীটোৰ কাৰণে ওৱান অফ মাই কম্পানিয়নছ ডিড নট ফিল দেট ৱে এবাউট ইট মোৰ এজন লগৰীয়াই এই কথাটো তেনেকৈ ভবা নাছিল প্ৰাণীটোৰ বিষয়ে এণ্ড প্ৰম্পটলি আৰু তৎক্ষণাত শ্বট দ্য বিয়াৰ গুলি কৰি দিছিল ভালুকটোক অন দ্য স্পট সেই ঠাইতেই অৰ্থাৎ লিখকে যদিও গুলি কৰা নাছিল লিখকৰ এজন লগৰীয়াই হঠাতে ভালুকটোক গুলি কৰি দিছিল 3 নম্বৰ পেৰাগ্ৰাফ লৈ আহা এজ উই ৱাচড যেনেদৰে আমি লক্ষ্য কৰিছিলোঁ দ্য ফলেন এনিমেল পৰি থকা প্ৰাণীটো বা জন্তুটো উই ৱেৰ ছাৰপ্ৰাইজড আমি আচৰিত হৈছিলোঁ টু চি দেখি পেলাই দেট যে দ্য ব্লেক ফাৰ অফ ইটছ বেক মুভড ইয়াৰ পিঠিৰ ওপৰৰ কলা নোমবিলাক লৰচৰ কৰিছে এণ্ড লেফ্ট দ্য প্ৰষ্ট্ৰেট বডি আৰু পৰি থকা বডি বা দেহটোৰ পৰা আঁতৰি গৈছে বা মুভ কৰিছে দেন উই চ ইট তাৰপিছত এইটো আমি দেখিছিলোঁ ৱাজ এ বেবি বিয়াৰ আছিল এটা পোৱালি ভালুক দেট হেড বিন ৰাইডিং অন ইটছ মাদাৰ্ছ বেক যেতিয়া এইটো ইয়াৰ মাকৰ পিঠিত উঠি আছিল হুৱেন দ্য ছাডেন শ্বট যেতিয়া হঠাৎ গুলিয়ে হেড কিল্ড হাৰ তাইৰ মাকক মাৰি পেলাইছিল অৰ্থাৎ যেতিয়া ভালুকটোক গুলি কৰিছিল সেই ভালুকটোৰ পিঠিত ভালুকৰ পোৱালি এটাও আছিল যি ভালুকৰ পোৱালিটো ভালুকটো মৰাৰ পিছত পিঠিৰ পৰা আঁতৰি গৈছিল দ্য লিটিল ক্ৰিয়েচাৰ সৰু প্ৰাণীটো ৰেন এৰাউণ্ড চাৰিওফালে দৌৰিছিল ইটছ প্ৰষ্ট্ৰেট পেৰেণ্টছ ইয়াৰ পৰি থকা মাকৰ চাৰিওফালে মেকিং এ পিটিফুল নইজ কৰুণ ক্ৰন্দন কৰি তেওঁৰ মাকৰ চাৰিওফালে ঘূৰি ফুৰিছিল আহা 4 নম্বৰলৈ আই ৰেন আপ টু ইট মই ইয়াৰ ওচৰলৈ দৌৰিছিলোঁ টু এটেম্প্ট এ কেপচাৰ ইয়াক ধৰিবলৈ ইট স্কুটেড ই দৌৰি আঁতৰি গৈছিল into the sugar cane field কুঁহিয়াৰ পথাৰৰ মাজলৈ following it ইয়াৰ পিছি পিছি with my companions মোৰ লগৰীয়াবিলাকৰ সৈতে I was at last মই অৱশেষত able to grab ধৰিবলৈ সক্ষম হৈছিলোঁ ইট এইটোক অৰ্থাৎ ভালুকৰ পোৱালিটোক মই ধৰিবলৈ সক্ষম হৈছিলোঁ by the scrap of its necks ইয়াৰ ডিঙিত অৰ্থাৎ অৱশেষত কুঁহিয়াৰ খেতিৰ মাজত গৈ ভালুকৰ পোৱালিটোৰ ডিঙিত মই ধৰিবলৈ সক্ষম হৈছিলোঁ while it snapped যেতিয়া এইটোৱে মোক কামুৰিছিল and tried to scratch আৰু হাঁচুৰিবলৈ চেষ্টা কৰিছিল মোক with its long ইয়াৰ দীঘল hooked claws চোকা হাতোৰাৰে অৰ্থাৎ ইয়াৰ ভৰিৰ চোকা চোকা নখেৰে মোক হাঁচুৰিবলৈ চেষ্টা কৰিছিল আহা 5 নম্বৰলৈ উই পুট ইট আমি ইয়াক থৈ দিছিলোঁ ইন ওৱান অফ দ্য গানি বেগছ এটা পাটৰ বেগত উই হেড ব্ৰট যিটো আমি লৈ গৈছিলোঁ এণ্ড হুৱেন আই গট বেক টু বাংগালোৰ যেতিয়া মই বেংগালোৰলৈ উভতি আহিছিলোঁ আই ডিউলি প্ৰেজেণ্টেড ইট মই এইটো সম্পূৰ্ণৰূপে উপহাৰ দিছিলোঁ টু মাই ৱাইফ মোৰ ঘৈণীয়েকক অৰ্থাৎ মই সেই ভালুকৰ পোৱালিটো ধৰি পেলাই বেগত ভৰাই লৈছিলোঁ আৰু ভৰাই লৈ বাংগালোৰলৈ উভতি আহি মোৰ ঘৈণীয়েকক এইটো উপহাৰ হিচাপে দি দিছিলোঁ she was delighted তাই বৰ আনন্দিত হৈছিল অৰ্থাৎ কোনে আনন্দিত হৈছিল লেখক কেনিথ এণ্ডাৰছনৰ ঘৈণীয়েকে আনন্দিত হৈছিল she at once তাই তৎক্ষণাত
পুট এ কালাৰ্ড ৰিবন বান্ধি দিছিল এটা ৰঙা ফিতা এৰাউণ্ড ইটছ নেক ইয়াৰ ডিঙিত এণ্ড আফটাৰ ডিস্কভাৰিং দ্য কাব ৱাজ এ বয় আৰু ভালুকৰ পোৱালিটো মতা বুলি আৱিষ্কাৰ কৰাৰ পিছত সি ক্ৰাইষ্ট্ৰেণ্ট ইট ব্ৰুনো তাই নামাকৰণ কৰিছিল ইয়াৰ ব্ৰুনো বুলি অৰ্থাৎ ভালুকৰ পোৱালিটো আনি যেতিয়া লিখক কেনিথ এণ্ডাৰছনে নিজৰ ঘৈণীয়েকক দিছিল তেতিয়া কেনিথ এণ্ডাৰছনৰ ঘৈণীয়েকে বৰ আনন্দিত হৈছিল আৰু লগে লগে তাই ভালুকৰ গলত এটা ৰঙা ফিতা বান্ধি দিছিল আৰু পোৱালিটো যেতিয়া দেখিছিল যে এইটো মতা আছিল তেতিয়া ইয়াৰ নাম তাই ৰাখিছিল ব্ৰুনো বুলি নিশ্চয় তোমালোকে বুজিব পাৰিছা বুলি মই আশা কৰিছোঁ আহা 6 নম্বৰলৈ ব্ৰুনো চুন টুক টু ড্ৰিংকিং মিল্ক ফ্ৰম এ বটল ব্ৰুনোৱে তেতিয়া বটলৰ পৰা গাখীৰ খোৱা আৰম্ভ কৰিছিল ইট ৱাজ বাট এ ষ্টেপ ফাৰ্দাৰ এণ্ড উইথিন এ ভেৰি ফিউ ডেজ আৰু এখোজ আগুৱাই কেইদিনমানৰ ভিতৰতে হি ষ্টাৰ্টেড তেওঁ আৰম্ভ কৰিছিল ইটিং এণ্ড ড্ৰিংকিং এভৰিথিং ইলছ প্ৰতিটো বস্তু খোৱা আৰম্ভ কৰিছিল পি খোৱাও আৰম্ভ কৰিছিল চবাই খোৱাও আৰম্ভ কৰিছিল ইটিঙে চবাই খোৱা বুজায় আৰু ড্ৰিংকিঙে পি খোৱা বুজায় এই সকলোবিলাক এই ভালুকৰ পোৱালিটো খাবলৈ আৰম্ভ কৰিছিল এণ্ড এভৰিথিং ইন দ্য ৰাইট ৱাৰ্ড আৰু সঠিক কথাত এভৰিথিং মানে ফৰ হি এট পৰিজ মেড ফ্ৰম এনি ইনগ্ৰেডিয়েণ্টছ তেওঁ পৰিজ খাইছিল যিকোনো উপাদানৰ পৰা তৈয়াৰী পৰিজ হ'ল সৰু ল'ৰা ছোৱালীক চাউলৰ গুড়িৰে বনাই খোৱা এক বিশেষ ধৰণৰ যি লেটিকিয়া বস্তুটো থাকে সেইটোকেই পৰিজ বুলি ক'ব পাৰি ভেজিটেবলছ শাক চব্জি খাইছিল ফ্ৰুইট ফল খাইছিল নাটছ বাদাম খাইছিল মিট স্পেচিয়েলি পৰ্ক মাংস বিশেষকৈ গাহৰিৰ মাংস খাইছিল কাৰী আঞ্জা খাইছিল এণ্ড ৰাইচ ৰেগাৰ্ডলেছ অফ কণ্ডিমেণ্টছ এণ্ড চিলিজ ভাত খাইছিল যি ভাতত মছলা আৰু জ্বলা নাছিল বা জলকীয়া নাছিল অৰ্থাৎ বগা ভাত খাইছিল ব্ৰেড খাইছিল ইগছ খাইছিল চকলেট খাইছিল সুইটছ খাইছিল মিঠাই খাইছিল পুডিং খাইছিল পুডিং হ'ল এক প্ৰকাৰ মিঠা বস্তু যিটো খাদ্যৰ শেষত খোৱা হয় যিটো আমি সাধাৰণতে আচাৰ জাতীয় বস্তু বুলি ক'ব পাৰি আইচক্ৰীম খাইছিল এটচেট্ৰা এটচেট্ৰা ইত্যাদি ইত্যাদি বস্তু তেওঁ খাইছিল এজ ফৰ ড্ৰিংক পি খোৱা বস্তুৰ ভিতৰত মিল্ক গাখীৰ টি চাহ কফি লাইম জুইচ নেমু ৰস এৰেটেড ৱাটাৰ অৰ্থাৎ কোল্ড ড্ৰিংক বাটাৰ মিল্ক বিয়াৰ মিন্স মদ এক প্ৰকাৰ এলকহলিক লিকুইড এইটো এক প্ৰকাৰ মদ এণ্ড ইনফেক্ট আৰু প্ৰকৃততে এনিথিং লিকুইড যিকোনো পনীয়া বস্তু খাইছিল ইট অল ৱেণ্ট ডাউন এই সকলোবিলাক তললৈ নামিছিল উইথ ৰেলিছ বৰ সুহাদেৰে অৰ্থাৎ এই সকলোবিলাক তেওঁ বৰ সুহাদেৰে খাইছিল 7 নম্বৰলৈ আহা দ্য বিয়াৰ বিকাম ভালুকটো হৈ পৰিছিল ভেৰি এটাচ্ড বৰ অন্তৰংগ বা বৰ ক্ল'জ হৈ পৰিছিল টু আৱাৰ টু আলচেচিয়ান ডগছ আমাৰ দুটা আলচেচিয়ান কুকুৰৰ লগত এণ্ড টু অল দ্য চিলড্ৰেন অফ দ্য টেনাণ্টছ লিভিং ইন আৱাৰ বাংলো আৰু আমাৰ বাংলোত থকা বা আমাৰ ঘৰত ভাড়া থকা সকলো ল'ৰা ছোৱালীৰ লগত বৰ ক্ল'জ হৈ পৰিছিল বৰ অন্তৰংগ হৈ পৰিছিল হি ৱাজ লেফ্ট কোৱাইট ফ্ৰী তেওঁক মুকলিকৈ ৰাখি থোৱা হৈছিল অৰ্থাৎ বান্ধি ৰখা হোৱা নাছিল ইন হিজ য়াং ডেজ তেওঁৰ বাল্যকালত অৰ্থাৎ সৰুকালত এণ্ড স্পেণ্ড হিজ টাইম ইন প্লেয়িং আৰু তেওঁ কটাইছিল তেওঁৰ সময় খেলি ৰানিং দৌৰি ইনটু আৱাৰ কিচেন আমাৰ পাকঘৰলৈ এণ্ড গোয়িং টু শ্লিপ ইন আৱাৰ বেডছ আৰু শুবলৈ গৈছিল আমাৰ বিচনাত অৰ্থাৎ এই পেৰাগ্ৰাফটোত লিখক কেনিথ এণ্ডাৰছনে ক'ব বিচাৰিছিল যে ভালুকটো তেওঁৰ ঘৰত থকা দুটা আলচেচিয়ান ডগৰ লগত বৰ মিলি গৈছিল ল'ৰা ছোৱালীবিলাকৰ লগত মিলি গৈছিল আৰু তেওঁ খেলা ধূলা কৰি পাকঘৰলৈ দৌৰা দৌৰি কৰি আৰু সিহঁতৰ বিচনাত গৈ শুইছিল 8 নম্বৰলৈ আহা ওৱান ডে এদিনাখন এন এক্সিডেণ্ট বিফেল হিম এটা দুৰ্ঘটনাত তেওঁ পতিত হ'ল আই পুট ডাউন মই ৰাখি থৈ দিছিলোঁ পয়জন বিষ বেৰিয়াম কাৰ্বনেট যি বিষটোৰ নাম আছিল বেৰিয়াম কাৰ্বনেট টু কিল দ্য ৰেটছ এণ্ড মাইছ এন্দুৰ আৰু নিগনি মাৰিবলৈ ডেট হেড গট
ইনটু মাই লাইব্ৰেৰী, যিবিলাক মোৰ লাইব্ৰেৰীত প্ৰৱেশ কৰে। অৰ্থাৎ লিখক কেনিথ এণ্ডাৰছনে কৈছে যে তেওঁ তেওঁৰ লাইব্ৰেৰীত থকা এন্দুৰ আৰু নিগনিবিলাক মাৰিবলৈ তাতে কিছুমান বিষ ৰাখি থৈ দিছিল। ব্ৰুনো ইণ্টাৰ্ড দ্য লাইব্ৰেৰী, ব্ৰুনোৱে সেই লাইব্ৰেৰীত প্ৰৱেশ কৰিছিল এজ হি অফেন ডিড, যেনেদৰে তেওঁ মাজে সময়ে সোমায়। এণ্ড হি এট, আৰু তেওঁ খাই পেলাইছিল চাম অফ দ্য পয়জন, অলপমান বিষ। পেৰালাইচিছ ছেট ইনটু দ্য এক্সটেণ্ট, পক্ষাঘাত বা তেওঁৰ শৰীৰটো ইমানেই অৱশ হৈ পৰিছিল ডেট যে হি কুড নট ষ্টেণ্ড অন হিজ ফিট, তেওঁ তেওঁৰ ভৰিৰ ওপৰত থিয় হ'ব পৰা নাছিল। বাট হি ড্ৰেগড হিমছেল্ফ, কিন্তু তেওঁ চুচুৰি গৈছিল অন হিজ ষ্টাম্পছ, তেওঁৰ হাৰ্ডৱেৰে টু মাই ৱাইফ, মোৰ ঘৈণীয়েকৰ ওচৰলৈ, হু কল্ড মি, যিজনে মোক মাতিছিল। আই গেছড, মই ধাৰণা কৰিছিলোঁ, হোৱাট হেড হেপেন, কি ঘটনাটো ঘটিছিল সেইটো মোৰ ধাৰণা হৈছিল। অফ আই ৰাষ্ট ইন দ্য কাৰ টু দ্য ভেটছ ৰেচিডেন্স, মই তৎক্ষণাত গাড়ী লৈ ভেটেনাৰী ডক্তৰ বা পশু চিকিৎসকৰ গৃহলৈ যাত্ৰা কৰিছিলোঁ। এ কেছ অফ পয়জনিং, বিষ ক্ৰিয়াৰ ঘটনা। টেম্বিয়াৰ, ভালুকৰ। বেৰিয়াম কাৰ্বনেট, হোৱাট টু ডু, বেৰিয়াম কাৰ্বনেট, হোৱাট টু ডু, কি কৰিব লাগিব। অৰ্থাৎ লিখক কেনিথ এণ্ডাৰছনে অলপ বিমূৰত পৰিছিল আৰু এনেদৰে কথাবিলাক ডক্টৰৰ ওচৰত গৈ কৈছিল। 9 নম্বৰ লৈ আহা। কেম আউট হিজ মেডিকেল বুকছ, তেওঁৰ মেডিকেলৰ কিতাপ তেওঁ উলিয়াইছিল, চিকিৎসা বিজ্ঞানৰ কিতাপ তেওঁ উলিয়াইছিল। এণ্ড এ ফেভাৰিছ ৰেফাৰেঞ্চ টু ইণ্ডেক্স বিগেন, একচুৱেলি ফেভাৰ মিনছ জ্বৰ, ফেভাৰিছ মান জ্বৰ আক্ৰান্ত। ৰেফাৰেঞ্চ টু ইণ্ডেক্স, ইণ্ডেক্স মিনছ সূচীপত্ৰ, বিজ্ঞান আৰম্ভ কৰিছিল, অৰ্থাৎ তেওঁ তেওঁৰ মেডিকেল কিতাপত সূচীপত্ৰ উলিয়াই লৈছিল। হোৱাট পয়জন ডিড ইউ চে ছাৰ, আপুনি কি বিষৰ কথা কৈছে মহাশয়। বেৰিয়াম কাৰ্বনেট, লিখকে উত্তৰ দিছিল বেৰিয়াম কাৰ্বনেট বুলি। ইয়েছ, বি বা বেৰিয়াম সল্ট, বেৰিয়াম কাৰ্বনেট, এইদৰে তেওঁ সেই মেডিকেলৰ কিতাপখনত বিচাৰিছিল বেৰিয়াম কাৰ্বনেট, তেওঁ পাই গৈছিল বেৰিয়াম কাৰ্বনেট। চিমটম আছিল কি, বেৰিয়াম কাৰ্বনেট খালে কি চিমটম হয়, অৰ্থাৎ কি বহিঃপ্ৰকাশ হয় বেৰিয়াম কাৰ্বনেট খালে। পেৰালাইচিছ, পক্ষাঘাত হয়, অৰ্থাৎ অৱশ হৈ যায়। ট্ৰিটমেণ্ট কি, ট্ৰিটমেণ্ট ইয়াৰ প্ৰতিকাৰ, ইনজেকশ্যন অফ ডট ডট, অৰ্থাৎ কি ইনজেকশ্যন দিব লাগিব, তেওঁ সেইটো উলিয়াই লৈছিল। জাষ্ট এ মিনিট ছাৰ, 1 মিনিট মান ৰ'ব মহাশয়, তেওঁ কৈছিল যে 1 মিনিট ৰ'ব। আই উইল ব্ৰিং মাই চিৰিঞ্জ এণ্ড দ্য মেডিচিন, মই মোৰ ঔষধ আৰু চিৰিঞ্জটো লৈ আহোঁ, আপুনি 1 মিনিট মান ৰখক। এই কথাখিনি ডক্টৰে লিখকক কৈছিল। এ ডেছ বেক টু দ্য কাৰ, দ্ৰুত বেগত মই গাড়ীৰ ওচৰলৈ গৈছিলোঁ। ব্ৰুনো ষ্টিল ফ্লাণ্ডাৰিং, ফ্লাণ্ডাৰিং মিনছ ষ্ট্ৰাগল টু মুভ, অৰ্থাৎ লৰচৰ কৰিবলৈ যুদ্ধ কৰা। এবাউট অন হিজ ষ্টাম্পছ, তেওঁৰ হাঁটুৱাৰ ওপৰত, অৰ্থাৎ ব্ৰুনোৱে তেতিয়াও তেওঁৰ হাঁটুৰ ওপৰত ভৰ কৰি লৰচৰ কৰিবলৈ চেষ্টা চলাই আছিল বা যুদ্ধ কৰি আছিল। বাট ক্লিয়াৰলি, কিন্তু পৰিষ্কাৰভাৱে, উইকেনিং, দুৰ্বল হৈ আছিল, ৰেপিডলি, সোনকালে, অৰ্থাৎ ব্ৰুনোৱে যদিও চেষ্টা কৰি আছিল লৰচৰ কৰিবলৈ, কিন্তু দ্ৰুত বেগত বৰ দুৰ্বল হৈ গৈ আছিল। চাম ভমিটিং, অলপ অলপ বমি কৰিছিল। হেভি ব্ৰিথিং, বৰকৈ শ্বাস প্ৰশ্বাস লৈছিল। উইথ হিভিং ফ্লাংছ এণ্ড গেপিং মাউথ, মুখটো তেওঁৰ মেলি দিছিল আৰু বৰকৈ উশাহ নিশাহ লৈছিল। 10 নম্বৰলৈ। হোল্ড হিম এভৰিবডি, সকলোৱে তেওঁক ধৰক, এইবুলি ডক্টৰে কৈছিল। ইন গোজ দ্য হাইপোডাৰ্মিক, হাইপোডাৰ্মিক হ'ল এ লং নিডিল ইউজ টু গিভ এন ইনজেকশ্যন আণ্ডাৰ দ্য স্কিন, অৰ্থাৎ হাইপোডাৰ্মিক হ'ল ছালৰ তলত দিব পৰা এটা ডাঙৰ বিধৰ ইনজেকশ্যন। তেওঁৰ ছালৰ তলত ইনজেকশ্যন দি দিছিল। ব্ৰুনো স্কুইলছ, ব্ৰুনোৱে চিঞৰিছিল। 10 cc of the antidotes enters his system, 10 cc, 10 cubic centimeter, অর্থাৎ 10 ml সমান of the antidotes means প্ৰতিষেধক, 10 ml প্ৰতিষেধক ইণ্টাৰ সোমাই পৰিছিল his system, তেওঁৰ শৰীৰত, without a drop being wasted, এক ফোঁটা নষ্ট নোহোৱাকৈ, অৰ্থাৎ 10 ml এটা ইনজেকশ্যন তেওঁৰ গাত ইনজেক্টেড কৰি দিছিল। 10 মিনিটছ লেটাৰ, 10 মিনিট পিছত, কণ্ডিশ্যন আনচেঞ্জড, কোনো পৰিৱৰ্তন নহল অৱস্থাত। এনাদাৰ 10 cc ইনজেক্টেড, আৰু এটা 10 cc বা 10 ml ইনজেকশ্যন তাক দি দিলে।
10 minutes later আৰু তাৰ পিছত 10 মিনিট পিছত breathing less stertorous breathing অৰ্থাৎ হাঁহ প্ৰশ্বাস less stertorous অৰ্থাৎ হাঁহ প্ৰশ্বাসৰ যিটো ধপধপনি আছিল যিটো বৰ ডাঙৰ ডাঙৰকৈ হাঁহ প্ৰশ্বাস লৈছিল সেইটো লেছ হৈ গৈছিল অৰ্থাৎ কমি গৈছিল ব্ৰুনো can move his arms and legs ব্ৰুনোৱে এতিয়া তেওঁৰ হাত ভৰি লৰাব পাৰে অৰ্থাৎ আগ ভৰি আৰু পিছ ভৰি লৰাব পাৰে এ লিটিল অলপমান although যদিও he cannot stand yet তেওঁ থিয় হ'ব নোৱাৰে 30 minutes later 30 মিনিট মান পিছত ব্ৰুনো gets up ব্ৰুনোৱে থিয় হৈছিল and has a great feat আৰু তেওঁক বহুত খুওৱা হৈছিল he looks at us disdainfully তেওঁ বিৰক্তিকৰভাৱে আমাৰ ফালে চাইছিল as much to say যেন কবলৈ what's barium carbonate কি barium carbonate to a big black bear like me মোৰ দৰে এটা বগা ভালুকৰ ক্ষেত্ৰত ব্ৰুনো is still eating ব্ৰুনোৱে এতিয়াও খাই আছে অৰ্থাৎ সেই সময়লৈকে ব্ৰুনোৱে খাই আছিল আহা এলিফেন্ট লৈ another time আন এটা সময়ত he found nearly তেওঁ পাইছিল প্ৰায় 1 gallon of old engine oil 1 gallon মান বা 1 ড্ৰাম মান ইঞ্জিন অইল which I had drained যিটো মই নমাই ৰাখিছিলোঁ from the sump of the Stadtbecker sump means reservoir from the sump reservoirer পৰা of the Stadtbecker মোৰ গাড়ীটোৰ নাম আছিল Stadtbecker আৰু সেই Stadtbecker গাড়ীৰ পৰা মই সেই পুৰণা ইঞ্জিন অইল অৰ্থাৎ মবিলবিলাক নমাই ৰাখিছিলোঁ and was keeping আৰু ৰাখি থৈ দিছিলোঁ as a weapon এক যন্ত্ৰ হিচাপে against the inroads of termites কাঠত উইপকা বা ঘুণপকাই যিবিলাক হুৰংগ কৰে পথ বনায় সেইবিলাকত মই দিবলৈ ৰাখি থৈ দিছিলোঁ এক যন্ত্ৰ হিচাপে he promptly তেওঁ তৎক্ষণাৎ drank the lot গোটেইখিনিয়ে খাই দিছিল but it had no ill effects whatever কিন্তু ইয়াৰ কোনো বেয়া প্ৰভাৱ তেওঁৰ ওপৰত পৰা নাছিল 12 number লৈ আহা the months rolled on মাহ পাৰ হৈ গ'ল and Bruno had grown many times ব্ৰুনোৱে বহুত ডাঙৰ হল the size he was when he came যেতিয়া তেওঁ ঘৰলৈ আহিছিল তেতিয়া যিমান আকাৰৰ আছিল তাতকৈ বহু গুণে ডাঙৰ হল he had equaled the Alsatian in height তেওঁ আলচেচিয়ান কুকুৰৰ উচ্চতাৰ সমান হল and he had even outgrown them আৰু এনেকৈ সিহঁততকৈ ডাঙৰ হৈ গ'ল but was just as sweet কিন্তু তেওঁ আগৰ দৰে আছিল মিঠা just as mischievous দুষ্ট just as playful আৰু খেলপূৰ্ণ অৰ্থাৎ তেওঁ মিষ্ট দুষ্ট আৰু খেলি থকা বিধৰ আছিল and he was very fond of us all আৰু তেওঁ আমাৰ সকলোৰে কাৰণে বৰ আগ্ৰহী আছিল above all মুঠতে he loved my wife তেওঁ মোৰ ঘৈণীয়েকক ভাল পাইছিল and she loved him too আৰু তাইও তেওঁক বৰ ভাল পাইছিল she had changed his name তাই তেওঁৰ নামটো পৰিৱৰ্তন কৰি দিছিল from ব্ৰুনোৰ পৰা to বাবালৈ বাবা মানে কি এ হিন্দুস্তানী ওয়ার্ড এটা হিন্দুস্তানী শব্দ এটা ভাৰতীয় শব্দ সিগনিফাইং এ স্মল বয় যিটোৱে সৰু লৰাক বুজায় অৰ্থাৎ তাই ব্ৰুনো নামটো চেঞ্জ কৰি বাবা কৰি দিছিল বাবা শব্দৰ অৰ্থ হল এটা হিন্দুস্তানী ওয়ার্ড এটা ভাৰতীয় শব্দ যিটোৱে সৰু লৰাক বুজায় and he would do a few tricks too আৰু তেওঁ কিছুমান কৌশলো দেখাব পাৰিছিল at the command বাবা ৰেচেল or বাবা বক্স যদি বাবা কোৱা হৈছিল কমান্ড মানে আদেশ দিয়া যদি বাবা কোৱা হৈছিল বাবা ৰেচেল মল্লযুদ্ধ কৰাচোন বা বাবা বক্স হোৱাচোন he vigorously tackled তেওঁ জোৰকৈ মাতিছিল anyone who came forward যিজনে আগুৱাই আহিছিল for a rough and tumble যুদ্ধ কৰিবলৈ অৰ্থাৎ তেওঁ যদি কমান্ড কৰা হৈছিল আদেশ কৰা হৈছিল বাবা ৰেচেল বুলি তেওঁ যুদ্ধৰ কাৰণে লগে লগে প্ৰস্তুত হৈ পৰিছিল give him a stick যদি তেওঁক এটা stick বা লাঠি দিয়া হৈছিল and say আৰু কোৱা হৈছিল বাবা hold gun বাবা বন্দুকটো ধৰা and he pointed the stick at you আৰু তেওঁ সেই stickটো বা লাঠিটো তোমালৈ টোৱাই দিছিল বন্দুক ধৰিছিল অৰ্থাৎ ask him বাবা where's baby ask যদি হোদা হৈছিল বাবা where's baby পোৱালি ক'ত and he immediately আৰু তেওঁ তৎক্ষণাৎ produced উলিয়াই লৈছিল and cradled
আৰু কোলাত তুলি লৈছিল এফেকশনেটলি বৰ মৰমেৰে এ ষ্টাম্প অফ উড এক টুকুৰা কাঠ হুইচ হি হেড কেয়াৰফুলি কনচিল্ড যিটো তেওঁ খুব যতনেৰে লুকুৱাই ৰাখিছিল ইন দ্য ষ্ট্ৰ বেড তেওঁৰ খেৰৰ বিচনাত ষ্ট্ৰ মিন্স খেৰ অৰ্থাৎ বাবাক যদি কোৱা হৈছিল তোমাৰ পোৱালি ক'ত তেওঁ তৎক্ষণাত তেওঁৰ খেৰৰ বিচনাৰ পৰা কাঠৰ টুকুৰা এটা আলফুলকৈ মৰমেৰে কোলাত তুলি লৈছিল বাট বিকজ অফ দ্য টেনান্টছ চিলড্ৰেন কিন্তু ভাড়াতীয়া ল'ৰা ছোৱালীবিলাকৰ কাৰণে পুৱৰ ব্ৰুনো দুৰ্ভগীয়া ব্ৰুনো অৰ বাবা had to be kept saint হিকলি লগাই বান্ধি ৰাখিব লগা হৈছিল most of the time বেছিভাগ সময় 13 নম্বৰ লৈ আহা then my son তাৰ পিছত মোৰ ল'ৰা and I advised my wife আৰু মই মোৰ ঘৈণীয়েকক উপদেশ দিছিলোঁ and my friends advised her too আৰু মোৰ বন্ধুসকলেও তাইক উপদেশ দিছিল to give baba to the zoo at Mysore বাবাক মহীশূৰৰ চিৰিয়াখানালৈ দি দিবলৈ he was getting too big to keep at home তেওঁ ইমানেই ডাঙৰ হৈ গৈছে যে ঘৰত ৰাখিব পৰা নাযায় আৰু after some weeks কেইসপ্তাহমান পিছত of such advice এনেকুৱা উপদেশৰ অৰ্থাৎ এনেকুৱা উপদেশৰ কেইসপ্তাহমান পিছত she at last consented তাই অৱশেষত সন্মতি প্ৰদান কৰিছিল hastily ততাততিকৈ and before she could change her mind আৰু তাইৰ মনটো পৰিৱৰ্তন কৰাৰ আগতে a letter was written এটা চিঠি লিখা হৈছিল to the curator of the zoo চিৰিয়াখানাৰ অধ্যক্ষজনলৈ অৰ্থাৎ তাই যেতিয়াই স্বীকাৰোক্তি দিছিল যে ভালুকটো মহীশূৰৰ চিৰিয়াখানালৈ পঠাই দিয়া তৎক্ষণাত চিৰিয়াখানাৰ কিউৰেটৰ বা অধ্যক্ষজনলৈ এটা চিঠি লিখা হৈছিল চিঠিত কি লিখিছিল ডিড হি ৱান্ট এ টেম্বিয়াৰ ফৰ হিজ কালেকশ্যন তেওঁ এটা ভালুক বিচাৰেনে হি ৰেপ্লাইড তেওঁ উত্তৰ দিছিল ইয়েছ হয় দ্য জু চেণ্ট এ কেছ চিৰিয়াখানাৰ পৰা পঠাই দিছিল এটা পিঞ্জৰা ফ্ৰম মাইশোৰ ইন এ লৰি মহীশূৰৰ পৰা এটা ট্ৰাকত লৰি মিন্স ট্ৰাক গাড়ী a distance of 87 miles আৰু সেই দূৰত্ব আছিল 87 মাইল and baba was packed up আৰু বাবাক তাতে ভৰাই দিয়া হৈছিল অৰ্থাৎ সেই পিঞ্জৰাত ভৰাই দিয়া হৈছিল আহা 14 লৈ we all missed him greatly আমি সকলোৱে তেওঁক বৰকৈ মনত পেলাইছিলোঁ but in a sense we were relieved কিন্তু এক হিচাপে আমি তাৰ পৰা অব্যাহতি লাভ কৰিছিলোঁ my wife was inconsolable মোৰ ঘৈণীয়েক বৰ অশান্ত হৈ পৰিছিল she wept and fretted তাই কান্দিছিল আৰু দুখ প্ৰকাশ কৰিছিল ফৰ দ্য ফাৰ্ষ্ট ফিউ ডেজ প্ৰথম কেইদিনমান she would not eat a thing তাই একো বস্তু খোৱা নাছিল then she wrote a number of letters তাৰপিছত তাই বহুত সংখ্যক চিঠি লিখিছিল to the curator অধ্যক্ষজনলৈ how was বাবা কেনেকুৱা আছিল back came the replies উভতি উত্তৰ আহিছিল well ঠিকে আছে বাট ফ্ৰেটিং কিন্তু দুখত আছে সি ৰেফিউজেছ ফুড টু তাই খাবলৈও অস্বীকাৰ কৰে অৰ্থাৎ বাবা ভালে আছে কিন্তু দুখত আছে আৰু খাবলৈ ভাল নাপায় বা খাবলৈ ইচ্ছা প্ৰকাশ নকৰে 15 আফটাৰ দ্যাট তাৰ পিছত ফ্ৰেণ্ডছ ভিজিটিং মাইশোৰ যিসকল বন্ধুৱে মহীশূৰ ভ্ৰমণ কৰিবলৈ যায় উয়াৰ বেক সিহঁতক প্ৰাৰ্থনা কৰা হৈছিল অনুৰোধ কৰা হৈছিল টু মেক এ পইণ্ট অফ গোয়িং টু দ্য জু সেই চিৰিয়াখানালৈ যাবলৈ এণ্ড সিইং হাউ বাবা ৱাজ গেটিং এলং আৰু বাবা কেনেকুৱা আছে সেইটো চাই আহিবলৈ সিহঁতক অনুৰোধ কৰা হৈছিল অৰ্থাৎ লিখকৰ ঘৈণীয়েকে এই অনুৰোধ কৰিছিল দে ৰিপৰ্টেড দ্যাট সিহঁতে আহি উত্তৰ দিছিল যে হি ৱাজ ৱেল তেওঁ ভালে আছিল বাট লুকড ভেৰি থিন কিন্তু ক্ষীণাই গৈছিল এণ্ড ছেড আৰু বৰ দুখিত হৈছিল অল দ্য কিপাৰ্ছ এট দ্য জু ছেইড হি ৱাজ ফ্ৰেটিং চিৰিয়াখানাৰ সকলো ৰখীয়াবিলাকে কৈছিল যে তেওঁ বৰ দুখিত আছিল ফৰ 3 months 3 মাহ ধৰি I managed to restrain মই বিৰত ৰাখিছিলোঁ my wife মোৰ ঘৈণীয়েকক from visiting Mysore মহীশূৰত যোৱাৰ পৰা অৰ্থাৎ 3 মাহ ধৰি মই মোৰ ঘৈণীয়েকক মহীশূৰলৈ যাবলৈ দিয়া নাছিলোঁ then she said one day তাৰপিছত তেওঁ এদিনাখন কৈছিল I must see বাবা মই বাবাক চাবলৈ যামেই either you take me by car হয় তুমি মোক গাড়ীৰে লৈ যাবা or I will go myself by bus নাইবা মই নিজে বাছ or ট্ৰেনেৰে
jump, so I took her by car. So গতিকে মই তাইক কাৰেৰে লৈ গৈছিলোঁ। 16 Friends had conjectured that বন্ধুসকলে ধাৰণা কৰিছিল যে the bear would not recognize her, ভালুকটোৱে তাইক চিনি নাপাব। I had thought so too, ময়ো সেইটোৱে ভাবিছিলোঁ। But কিন্তু while she was yet some yards from his cage, যেতিয়া তাই তেওঁৰ পিঞ্জৰাৰ পৰা কেই গজমান আঁতৰত আছিল, বাবা চহাৰ বাবা তাইক দেখিছিল and recognized her, আৰু তাইক লগে লগে চিনি পাইছিল। He howled with happiness, তেওঁ গৰ্জন কৰি উঠিছিল আনন্দত। She ran up to him, তাই দৌৰি তেওঁৰ ওচৰলৈ গৈছিল, অৰ্থাৎ লিখকৰ ঘৈণীয়েকে দৌৰি ভালুকটোৰ ওচৰলৈ গৈছিল। Patted him, তেওঁৰ মাথাত হাত বুলাইছিল। Through the bars, ৰটৰ ফাকৰ মাজেৰে, and he stood, আৰু তেওঁ অৰ্থাৎ ভালুকটো stood থিয় হৈ ৰৈ আছিল। On his head, তেওঁৰ মূৰটো দি পেলাই, in delight, আনন্দত, অৰ্থাৎ লিখকৰ ঘৈণীয়েকে মূৰত হাত বুলাইছিল আৰু ভালুকটোৱে মাথাটো তাত থৈ দিবৰ আনন্দ লভিছিল। 17 For the next 3 hours, পিছৰ 3 ঘণ্টা she would not leave that cage, তাই সেই পিঞ্জৰাৰ পৰা আঁতৰি যোৱা নাছিল বা ত্যাগ কৰা নাছিল পিঞ্জৰাটো। She gave him tea, তাই তেওঁক চাহ খাবলৈ দিছিল, লেমনেড নেমু ৰস খাবলৈ দিছিল, কেক্স দিছিল, আইচক্ৰীম দিছিল, এণ্ড হোৱাট নট, আৰু কিবা কিবি খাবলৈ দিছিল। দেন ক্লজিং টাইম কেম, তাৰপিছত চিৰিয়াখানা বন্ধ কৰাৰ সময় হ'ল, এণ্ড উই হেড টু লিভ, আমি তেতিয়া চিৰিয়াখানাৰ পৰা এৰিব লাগিব। মাই ৱাইফ ক্ৰাইড বিটাৰলি, মোৰ ঘৈণীয়েকে কান্দা আৰম্ভ কৰিছিল বৰ ইনাই বিনাই। বাবা ক্ৰাইড বিটাৰলি, বাবাইও ইনাই বিনাই কান্দা আৰম্ভ কৰিছিল। ইভেন দ্য হাৰ্ডেণ্ড কিউৰেটৰ, এনেকি নিষ্ঠুৰ অধ্যক্ষজন এণ্ড দ্য কিপাৰ্ছ ফেল্ট ডিপ্ৰেছড, আৰু ৰখীয়াসকলেও হতাশা অনুভৱ কৰিছিল। এজ ফৰ মি, মোৰ ক্ষেত্ৰত, আই হেড ৰিকনচাইল্ড মাই চেল্ফ, মই নিজে সান্তনা লভিছিলোঁ, টু হোৱাট আই নিউ, যিটো মই জানিছিলোঁ, ৱাজ গোয়িং টু হেপেন নেক্সট, ইয়াৰ পিছত কি ঘটনা ঘটিবলৈ গৈ আছে। অৰ্থাৎ মই সান্তনা লভিছিলোঁ এই কাৰণেই যে ইয়াৰ পিছত কি হ'ব সেইটো মই জানো। অ' প্লিজ ছাৰ, মহাশয়, চিয়াক দ্য কিউৰেটৰ, তাই অনুৰোধ কৰিছিল অধ্যক্ষজনলৈ, মে আই হেভ মাই বাবা বেক, মোৰ বাবাক মই উভতাই লৈ যাব পাৰিমনে? হেচিটেণ্টলি, ইতস্তভাৱে, হি আনচাৰ্ড, অধ্যক্ষজনে উত্তৰ দিছিল, মেডাম, হি বিলংছ টু দ্য জু, তেওঁ এতিয়া চিৰিয়াখানাত আছে, এণ্ড ইজ গভাৰ্ণমেণ্ট প্ৰপাৰ্টি নাও, আৰু এতিয়া এইটো চৰকাৰী সম্পত্তি। আই কেনট গিভ এৱে গভাৰ্ণমেণ্ট প্ৰপাৰ্টি, মই চৰকাৰী সম্পত্তি দিব নোৱাৰোঁ। বাট ইট মাই বছ, কিন্তু যদি মোৰ উচ্চ পদস্থ বিষয়া দ্য ছুপাৰিণ্টেণ্ডেণ্ট এট বাংগালোৰ এগ্ৰিজ, আৰু বাংগালোৰত থকা মোৰ উচ্চ পদস্থ বিষয়া ছুপাৰিণ্টেণ্ডেণ্টজনে যদি সন্মতি দিয়ে, চাৰ্টেনলি ইউ মে হেভ হিম বেক, আপুনি তেওঁক উভতাই লৈ যাব পাৰিব। 19 দেয়াৰ ফলত দ্য ৰিটাৰ্ণ জাৰ্ণি, তাৰ পৰা আৰম্ভ হৈছিল উভতা যাত্ৰা টু বেংগালোৰ, বেংগালোৰলৈ, এণ্ড এ ভিজিট টু দ্য ছুপাৰিণ্টেণ্ডেণ্টছ বাংলো, আৰু দৰ্শন কৰিছিলোঁ বা গৈছিলোঁ ছুপাৰিণ্টেণ্ডেণ্ট বা অধ্যক্ষজনৰ বাংলোলৈ বা ঘৰলৈ। এতিয়াৰ ফুল প্লেডিং, কান্দি কান্দি অনুৰোধ কৰিছিল, বাবা আই আৰ বোথ ফ্ৰেটিং, বাবা আৰু মই দুয়ো বৰ দুখিত, ফৰ ইচ আদাৰ, এজনে আনজনৰ কাৰণে। উইল ইউ প্লিজ গিভ হিম বেক টু মি, আপুনি তেওঁক মোৰ ওচৰলৈ আকৌ উভতাই দিবনে? হি ৱাজ এ কাইণ্ড হাৰ্টেড মেন, তেওঁ আছিল এজন দয়ালু মানুহ, এণ্ড কনচেণ্ট্ৰেট, আৰু সন্মতি প্ৰকাশ কৰিছিল। নট অনলি ডেট, কেৱল সেইটোৱে নহয়, বাট হি ৰোট টু দ্য কিউৰেটৰ টেলিং, আৰু তেওঁ কিউৰেটৰজন বা অধ্যক্ষজনলৈ এই বুলি চিঠি লিখিছিল যে হিম টু লেণ্ড আছ এ কেছ, আমাক এটা পিঞ্জৰা ধাৰ দিবলৈ, ফৰ ট্ৰান্সপৰ্টিং দ্য বিয়াৰ
টু বেঙ্গালোর সেই ভালুকটো বেঙ্গালোর লৈ যোৱাৰ কাৰণে অৰ্থাৎ ভালুকটো বেঙ্গালোৰ লৈ উভতাই অনাৰ কাৰণে এটা পিঞ্জৰাও আমাক ধাৰ দিবলৈ কিউৰেটৰজনক সুপাৰিনটেণ্ডেণ্টে চিঠি লিখিছিল 20 লৈ আহা বেক উই ৱেণ্ট টু মাইচুৰ এগেইন আমি আকৌ উভতি মহীশূৰলৈ গৈছিলোঁ আৰ্মড উইথ দ্য সুপাৰিনটেণ্ডেণ্টছ লেটাৰ সেই অধ্যক্ষজনৰ চিঠিটো হাতত লৈ বাবা ৱাজ ড্ৰাইভিং ইনটু এ স্মল কেছ বাবাক ভৰাই দিয়া হৈছিল সৰু এটা পিঞ্জৰাত এণ্ড হোইষ্টেড অন দ্য টপ অফ দ্য কাৰ আৰু সেই পিঞ্জৰাটো গাড়ীৰ ওপৰত উঠাই দিয়া হৈছিল দ্য কেজ ৱাজ টাইট ছিকিউৰলি আৰু সেই পিঞ্জৰাটোৰ বৰ নিৰাপদে বান্ধি দিয়া হৈছিল এণ্ড শ্ল' আৰু লাহে লাহে এণ্ড কেয়াৰফুল ৰিটাৰ্ণ জাৰ্ণি টু বেংগালোৰ ৱাজ একমপ্লিছড আৰু শ্ল' লাহে লাহে সাৱধানেৰে বাংগালোৰলৈ যাত্ৰা সমাপন কৰা হৈছিল 21 নম্বৰ লৈ আহা ওৱান্স হোম এসময়ত ঘৰত এ স্কোৱাড এক দল অফ কুলি ৱাৰ ইনগেষ্ট কামত লগোৱা হৈছিল ফৰ স্পেচিয়েল ৱাৰ্ক বিশেষ কামৰ কাৰণে ইন আৱাৰ কম্পাউণ্ড আমাৰ ঘৰৰ পৰিসীমাৰ ভিতৰত অৰ্থাৎ এই সময়ত আমাৰ ঘৰৰ পৰিসীমাৰ ভিতৰত এক দল কুলি কামত লগোৱা হৈছিল এন আইলেণ্ড ৱাজ মেড এটা আইলেণ্ড অৰ দ্বীপ বনোৱা হৈছিল ফৰ বাবাৰ কাৰণে ইট ৱাজ 20 ফিট লং এইটো আছিল 20 ফিট দীঘল এণ্ড 15 ফিট ৱাইড আৰু 15 ফিট বহল এণ্ড ৱাজ ছাৰাউণ্ডেড বাই এ ড্ৰাই ফিট অৰ মঠ আৰু এটা খালেৰে এইটো আগুৰি আছিল যি খালটো আছিল 6 ফিট ৱাইড 6 ফুট বহল এণ্ড 7 ফিট ডিপ আৰু 7 ফুট দ আছিল সেই খালটো সেই খালৰ মাজত আছিল দ্বীপটো এ উডেন বক্স এটা কাঠৰ বক্স ডেট ওৱান্স হাউচড ফাউলছ যিটো এসময়ত ঘৰত চৰাই আছিল ৱাজ ব্ৰড যিটো কৰিয়াই অনা হৈছিল এণ্ড ফুট অন দ্য আইলেণ্ড আৰু সেই আইলেণ্ড বা দ্বীপত ৰাখি থোৱা হৈছিল ফৰ বাবাৰ কাৰণে টু শ্লিপ ইন এট নাইট ৰাতি শুবলৈ অৰ্থাৎ ঘৰত এসময়ত চৰাই ৰখা এটা বাকচ সেই দ্বীপত লৈ দিয়া হৈছিল বাবাক ৰাতি শুৱাৰ কাৰণে ষ্ট'ভ ৱাজ প্লেচড ইনচাইড টু কিপ হিম ৱাৰ্ম বাকচটোৰ ভিতৰত খেৰ দিয়া হৈছিল বাবাক গৰম থাকিবলৈ এণ্ড হিজ বেবী আৰু তেওঁৰ সেই বেবীটো কাঠৰ বেবীটো গৰম থাকিবলৈ দ্য নাৰ্ল্ড ষ্টাম্প বেবীটো কি আছিল নাৰ্ল্ড ষ্টাম্প বেকা এটা কাঠৰ টুকুৰা এলং উইথ হিজ গান যাৰ লগত আছিল তেওঁৰ বন্দুকটো দ্য পিচ অফ বেম্বু বাঁহৰ এটা টুকুৰা বন্দুকটো আছিল বাঁহৰ এটা টুকুৰা বোথ অফ হুইচ হেড বিন সেন্টিমেন্টালি প্ৰিজাৰ্ভড যি দুটা বৰ অনুভূতিৰে সংৰক্ষিত কৰি ৰখা হৈছিল সিন্স হি হেড বিন সেন্ট এৱে টু দ্য জু যেতিয়া তেওঁক সেই চিৰিয়াখানালৈ পঠিওৱা হৈছিল তেতিয়াৰ পৰা এইটো সংৰক্ষণ কৰি ৰখা হৈছিল উই আৰ পুট বেক ফৰ হিম টু প্লে উইথ তেওঁক এইবিলাক উভতাই দিয়া হৈছিল তাতে খেলিবলৈ 22 ইন এ ফিউ ডেজ অলপ কেইদিনমানৰ ভিতৰত দ্য কুলিজ হোইষ্টেড দ্য কেছ কুলিবিলাকে দাঙি লৈছিল পিঞ্জৰাটো অন টু দ্য আইলেণ্ড সেই দ্বীপলৈ এণ্ড বাবা ৱাজ ৰিলিজড আৰু বাবাক তাত মুকুলাই দিয়া হৈছিল হি ৱাজ ডিলাইটেড তেওঁ আনন্দিত হৈছিল ষ্টেণ্ডিং অন হিজ হিণ্ড লেগছ তেওঁৰ আগভৰিৰ ওপৰত থিয় হৈ হি পইণ্টেড হিজ গান তেওঁৰ বন্দুকটো টোৱাইছিল এণ্ড ক্ৰেডেলড হিজ বেবী আৰু তেওঁৰ বেবীটো বা কেঁচুৱাটো কোলাত লৈছিল মাই ৱাইফ স্পেণ্ড আৱাৰ চিটিং অন এ চেয়াৰ দেয়াৰ মোৰ ঘৈণীয়েকে চেয়াৰত তাত ঘণ্টাৰ পিছত ঘণ্টা ধৰি বহি থাকিছিল while she sat on her lap যেতিয়া তেওঁ অৰ্থাৎ ভালুকটো তেওঁৰ কোলাত আহি বহি পৰিছিল he was 15 months old তেওঁৰ বয়স হৈছিল 15 মাহ and pretty heavy too আৰু যথেষ্ট পৰিমাণে গধুৰ আছিল লাষ্ট প্যারাগ্রাফ লৈ আহা দ্য ওয়ে মাই ওয়াইফ রিচেস দ্য আইল্যান্ড যি উপায়েৰে মোৰ ঘৈণীয়েকে সেই আইলেণ্ডত উপস্থিত হৈছিল এণ্ড লিভছ আৰু যেনেদৰে তাৰ পৰা উভতি আহিছিল ইট ইজ ইণ্টাৰেষ্টিং এইটো আছিল বৰ আমোদজনক আই হেভ টাইট মই বান্ধি দিছিলোঁ এ ৰপ এটা ৰছী টু দ্য অভাৰ হেংগিং ব্ৰাঞ্চ অফ এ মেংগো ট্ৰী এটা হালি থকা আম গছৰ ডালত এটা ৰছী মই বান্ধি দিছিলোঁ উইথ এ লুপ এট ইটছ ইণ্ট যিটোৰ তলত এটা লুপ বনাই দিছিলোঁ মই পুটিং 1 foot
ইন দ্য লুপ সেই লুপত এটা ভৰি থৈ she kicks off with the other আন এটা ভৰি দি এটা লাত মাৰিছিল to bridge the 6 foot gap এই 6 ফুটৰ গ্যাপ পূৰ্ণ কৰিবলৈ that constitutes the width of the surrounding pit যিটোৱে চাৰিওফালে ঘেৰি থকা খালটোৰ বহল গঠন কৰিছিল অৰ্থাৎ এই বহলৰ সমান হৈছিল অৰ্থাৎ লিখকৰ ঘৈণীয়েকে যে এটা ভৰি লুপটোত থৈ আন এটা ভৰি দি লাত মাৰি দিছিল এইটো দি তাই পাৰ হৈ যাব পৰা হৈছিল the return journey is made the same way এইদৰে ৰিটাৰ্ণ জাৰ্নিও কৰা হৈছিল অৰ্থাৎ এইদৰে সেই দ্বীপৰ পৰা উভতি আহিছিল বাট হু ক্যান সে নাও কিন্তু এতিয়া কোনে ক'ব পাৰে that যে a sloth bear has no sense of affection এটা ভালুকৰ মৰমৰ অনুভূতি নাই এইটো কথা কোনে ক'ব পাৰে নো মেমৰি তেওঁৰ স্মৃতি শক্তি নাই বুলি কোনে ক'ব পাৰিব and individual characteristics আৰু নিজা বৈশিষ্ট্য নাই বুলি কোনে ক'ব পাৰিব এতিয়া এই হেক প্ৰশ্নটোৰে লিখকে এই পাঠটোৰ সামৰণি মাৰিছে মৰমৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল আজিৰ এই পাঠটোৰ অসমীয়া আলোচনা ইমানতে অন্ত পৰিল যদি তোমালোকৰ অসমীয়া আলোচনাখিনি ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰিবা বন্ধু বান্ধৱীসকললৈও শ্বেয়াৰ কৰিবা যাতে সিহঁতে এই পাঠটোৰ পৰা অসমীয়াখিনি শিকিব পাৰে আৰু যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি নোটিফিকেশন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে পৰৱৰ্তী ভিডিঅ' এটা এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত নোটিফিকেশন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা ধন্যবাদ জয় আই অসম